আসসালামু আলাইকুম লাকি কুকিং ব্লগত আপনালোক সকলকে স্বাগতম। আজি মই আৰু এটা ৰেচিপি লৈ আহিছো, প্ৰথমৰ পৰা হেকলকে চাই থাকিব। ইয়াতে এটা নাৰিকল লৈছো, নাৰিকলটো কাটি ৰুকি লওঁ। আজি মই পিঠাত নাৰিকল ৰুকি দিম। মোৰ নাৰিকল ৰুকা প্ৰায় হৈ গৈছে। এতিয়া ইয়াতে কি কি লৈছোঁ এবাৰ আপোনালোকক দেখাই দিছোঁ। ইয়াতে এক বাটি চেনি লৈছোঁ, নিমখ, ময়দা, চুজি আৰু শুকান চাউলৰ গুড়ি দুই বাটি লৈছোঁ, চুজি এক বাটি, ময়দা এক বাটি লৈছোঁ। চুজিটো অলপমান বেছি লৈছোঁ। ইয়াতে অসমীয়া গৰম পানী, বটলত ঠাণ্ডা পানী লৈছোঁ। ঠাণ্ডা পানী দি চুজি ভিজাই থ'ম। 10 মিনিট ভিজাই থ'লে হ'ব, বেছি ভিজাব নালাগে। এতিয়া ছাইড কৰি থৈ দিছোঁ। ইয়াতে সুমীয়া গৰম পানী লৈছোঁ। চাব, মোৰ হাত দি পেলাই এবাৰ দেখাই দিছোঁ, আঙুলি দি ফেলে কিমান গৰম পানী লৈছোঁ, বুজি দেখিলে আপোনালোকে বুজি পাব। এক বাটি চেনি দিলোঁ, সৰু চামুচত 2 চামুচৰ নিচিনা নিমখ দিছোঁ। চেনি, নিমখ আৰু গৰম পানী ভালকৈ মিলাই লওঁ। চেনিখিনি অলপ অলপ গলিছে, এতিয়া মই শুকান চাউলৰ গুড়ি 2 বাটি দি দিছোঁ। ভালকৈ পানী আৰু চাউলৰ গুড়ি মিক্স কৰি লওঁ। আৰু অলপমান 1/2 বাটি দি দিছোঁ, ইয়াতে চাউলৰ গুড়ি পানীটো বেছি হোৱাৰ কাৰণে আৰু 1/2 বাটি দিলোঁ। 1 বাটি ময়দা দিছোঁ। এতিয়া ময়দা, গৰম পানী এনেকৈ সব মিলাই লৈছোঁ। এইটো যেনেকৈ ৰুটি বনায় সেনেকুৱা ৰুটিৰ নিচিনা এটা ডো বনাই লৈছোঁ। তাতকৈ অলপমান নরমে বনাইছো রুটিত কই। সুজি ভিজাই থৈছো, সুজিখিনি এতিয়া দি দিছো। এতিয়া সুজি, ময়দা, চাউলৰ গুড়ি ভালকৈ এনেকৈ মিক্স কৰি লওঁ। এতিয়া ঠাণ্ডা পানী দিছোঁ। এতিয়া আৰু অসমীয়া গৰম পানী নিদিব, ঠাণ্ডা পানী দিব। লাষ্টত গৰম পানী দিলে পিঠা নুঠে, সেইকাৰণে ঠাণ্ডা পানী দি দিব। ময়ো সেনেকৈ দি দিছোঁ। চুজি গৰম পানী দি ভিজালেও পিঠা নুঠে, চুজি ঠাণ্ডা পানী দি ভিজাব লাগে। আজি মই চুজি, ময়দা, শুকান চাউলৰ গুড়ি দি তেল পিঠা বা ভাজা পিঠা সেনেকৈ বনাই আছোঁ, যোনে যি কয়। ভালকৈ মাৰি ল'ব, এনেকৈ যিমান লাৰি থাকিব সিমানে পিঠা ভাল হ'ব। এতিয়া 2 ঘণ্টা ঢাকি থৈ দিম, 2 ঘণ্টা পিছত আহি আছোঁ। নাৰিকল ৰুকিছোঁ, নাৰিকল
ৰখি পেলাই এটা প্লেটত থৈ দিছিলোঁ। এতিয়া নাৰিকলখিনি দি দিছোঁ, দি পেলাই মই ভালকৈ মিক্স কৰি লৈছোঁ। আধা ঘণ্টা পিছত আহিছোঁ, আহি আকৌ অলপমান পানী দিলোঁ, দি পেলাই ভালকৈ লাৰি লৈছোঁ। এতিয়াও মই ঠাণ্ডা পানীয়ে দিছোঁ, দি পেলাই ভালকৈ মিক্স কৰি ল'ব লাগিব। যিমান ভালকৈ মিক্স কৰিব সিমান পিঠা ভাল হয়। এতিয়া কেৰাহীত তেল দিছোঁ, তেলখিনি গৰম হোৱাৰ পিছত মই এটা পিঠা দি দিছোঁ। মোৰ ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব। যদি ভাল লাগে লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। প্লিজ প্লিজ ছাবস্ক্ৰাইব কৰি দিব, বেল আইকনটো বজাই দিব। এনেকৈ মই লাহে লাহে এটা এটাকৈ পিঠা ভাজিম। এতিয়া আৰু এটা কেৰাহীত দিছোঁ, চাওঁ এইটোত পিঠা কেনেকুৱা হয়। নাৰিকল দিলে পিঠাটো সমান নহয়, সেইকাৰণে দেখাত ইমান ভাল নালাগে। নাৰিকল নিদিলে পিঠা বেছি ভাল হয়, কিন্তু নাৰিকল দিলে পিঠা খাওঁতে বহুত টেষ্ট হয়, বহুত সোৱাদ লাগে, সেইকাৰণে নাৰিকল দি দিছোঁ। এটা ভিডিঅ' বনাওঁতে বহুত কষ্ট লাগে, এবাৰ ভিডিঅ' চাই পেলাই এটা লাইক দি দিব। মই এটা এটাকৈ বাকী সব পিঠা ভাজি আছোঁ। মই কেৰাহী দুটা কেৰাহীত পিঠা ভাজিছোঁ। কোনটোত বেছি ভাল হৈছে আপোনালোকে কমেণ্ট কৰি মোক জনাব। ইমান টাইম ধৈৰ্য ধৰি মোৰ ভিডিঅ'টো চোৱাৰ কাৰণে সকলোকে ধন্যবাদ জনাই আজি মই ভিডিঅ'টো শেষ কৰিলোঁ। এবাৰ দেখাই দিছোঁ, চাব কিমান নৰম হৈছে পিঠা, তুলতুলীয়া হৈছে।